পাঁচ বছৰৰ আগৰে এটা সপোন আজি কিন্তু বাস্তৱত পৰিণত হৈছে ঘৰৰ এটা আটাইতকৈ ডাঙৰ সম্পত্তি আজি কিনিবলৈ আহিছোঁ আৰু এই সপোনটো কিন্তু মোৰ নহয় মোৰ মানুহজনৰ মোৰ মানুহজনে মোৰ পৃথিৱীত বহুত কিবা কিবি দিছে কিন্তু মইহে একো দিব পৰা নাই সেই হেতুকে দেই তাক লৈ সুখী আজি আৰু আমি আছো এতিয়া তালাবত বহুত দিনেৰে এটা আশা কৰিছোঁ যে আপোনালোকক সঁচাকৈ মানুহজনৰ তাহানি দিনৰ পৰা এটা আশা আছিলে যে আমাৰ ঘৰখন যেতিয়া হ'ব দহ বছৰ পোন্ধৰ বছৰ পাঁচ বছৰ দহ বছৰ যেতিয়াই হ'ব তেতিয়া আমাৰ ঘৰটো দেৱ ধুনীয়াকৈ সজাই পৰাই লওঁ আৰু এইফালে আজি সেই হেতুকে আহিলোঁ টাইলছ ল'বৰ কাৰণে আপোনালোকক পোৱাৰ ভাগতে কৈছিলোঁ যে আজি আমাৰ ঘৰখনৰ কাৰণে টাইলছ কিনিম আৰু এয়া টাইলছ চাই আছোঁ সঁচাকৈ এই টাইলছটো বহুত ধুনীয়া লাগিছে কাৰণ প্ৰায়ে বগা ক'লা এনেকুৱা ধৰণৰ টাইলছবোৰ দেখা পাই থাকোঁ মানুহে ঘৰত লগোৱা কিন্তু এনেকুৱা ধৰণৰ টাইলছ বৰ্তমানে লগোৱা মই এখনো দেখা নাই সেই হেতুকে ভাবিলোঁ আজি এনেকুৱা ধৰণৰ টাইলছকে লগাম বহু কাম বাকী আছে ঘৰখনৰ বহুত কাম বাকী আছে জীৱনত কৰিবলগীয়া বহুত কিবা কিবি আছে আৰু যিহেত খেতি বাতি কৰি খায়ে থাকোঁ ঘৰখন প্ৰত্যেক বছৰে প্ৰত্যেক দিনাই বহুত ধুনীয়াকৈ ঘৰখন খেতি বাতি কৰি যিহেতু চলাই নিব পাৰোঁ সেই হেতুকে ভাবিলোঁ আজি ঘৰখনৰ কাৰণে মানুহজনৰ হেঁপাহ আচলতে পূৰণ কৰিবৰ কাৰণে টাইলছ কিনি লওঁ জীৱন যিহেতু দুদিনীয়া এই দুদিনীয়া সংসাৰত যদি কেতিয়াবা মনে বিচৰা বস্তুটো যদি লৈ নলওঁ হয়তো জীৱনটো আধৰুৱা হৈ যাব কতো কান্দিলোঁ কত হাঁহিলোঁ জীৱনত দুখ কি বস্তু সুখ কি বস্তু কান্দোন কি বস্তু অভাৱ কি বস্তু ঘৰ থকাকৈ কেনেকুৱা লাগে ঘৰ নথকাকৈ কেনেকুৱা লাগে আনৰ ঘৰত থাকিলে কেনেকুৱা লাগে নিজৰ ঘৰখনত থাকিলে কেনেকুৱা লাগে বিচনাত খোলে কেনেকুৱা লাগে মাটিত খোলে কেনেকুৱা লাগে টোচকত খোলে কেনেকুৱা লাগে আৰু খেৰত খোলে কেনেকুৱা লাগে জীৱনত মানুহে যিমান কষ্ট পাব লাগে গোটেই কষ্টখিনিয়ে পাইছোঁ আৰু জীৱনত সুখ কি পাব লাগে গোটেই সি সুখখিনিয়ে লাহে লাহে কৰি উপলব্ধি কৰিব পাৰিছোঁ এয়াই হয়তো জীৱন অভাৰ সুখো নিবিচাৰোঁ যিমানখিনিৰ আমি যোগ্য সিমানখিনিয়ে লৈ যিহেতু সদায় সুখেৰে জীয়াই থাকিব বিচাৰোঁ আৰু আমি আছোঁহি আজি তালাপত যিহেতু ৰূপাইলৈ আহিছিলোঁ আৰু পোৱাৰ ভাগতে আমি ওলাই আহিলোঁ টাইল চাওঁতে টাইলছৰ লগত কথা পাতোঁতে পাতোঁতে আমাৰ সন্ধিয়া হৈ গ'ল আৰু এইফালে আজি মোৰ মুখৰ হাঁহিটো মোৰ মানুহজনে দিছে কাৰণ আমি দুয়ো যিমান কৰিছোঁ গোটেইখিনি দুয়ে কৰিছোঁ মোৰ মানুহজনেও ক'ব নোৱাৰে যে মই কৰিছোঁ মই দিছোঁ তোমাক ময়ো ক'ব নোৱাৰোঁ যে মই দিছোঁ তোমাক বা মই কৰিছোঁ কাৰণ আমাৰ ঘৰ বনোৱা আৰম্ভণিৰ পৰা মাটিডোখৰ কিনাৰ আৰম্ভণিৰ পৰা সকলোখিনি আমাৰ মাথো দুয়োৰ দুয়ো বহু চেষ্টা কৰি আজি ইমানখিনি কৰিবলৈ সক্ষম হৈছোঁ আনহাতে ঘৰখনৰ আমাৰ বস্তু বহুত লাগে কিন্তু টাইলছখিনিৰ লগতে ভাবিলোঁ দুখন দৰ্জা কিনি লওঁ আৰু তালাপত শদিয়াৰ ভিতৰতে বা তিনিচুকীয়াৰ ভিতৰতে তালা বজাৰখনত প্ৰত্যেকটো বস্তুৱে অকণমান নহয় অকণমান সস্তা সেই হেতুকে আমাৰ ইয়াৰ প্ৰায় মানুহে তালাবৰ পৰা বজাৰ কৰিব বিচাৰে আৰু ৰাতি হৈ গ'ল আহি পাই গ'লোহি ঘৰ ইহঁত আনহাতে ইমান যে গৰম গৰমত সহ্য কৰিব নোৱাৰি মটৰটোৰ পৰা ঠাণ্ডা পানী চলাই আনি যিকেইজন মানুহ আমাৰ লগত আহিছে তেওঁলোকক পানী এগিলাচ এগিলাচ দি লৈছোঁ তেওঁলোকে একদম ধন্যবাদ দিছে কাৰণ এই গৰমত এই পানীটোপাৰ কিন্তু মজাই বেলেগ নহয়নে অমৃতৰ দৰে হয় আৰু আহি গ'ল এতিয়া ঘৰৰ গোটেই বস্তুখিনি নমাব ধন্যবাদ আপোনালোকক আজিলৈ ইমানেই বহুত বহুত ধন্য